পশ্চিমবঙ্গৰ পৰা অসমলৈ ইউৰিয়াৰ অবৈধ সৰবৰাহ। গোলকগঞ্জৰ আগমনীত জব্দ অবৈধ ইউৰিয়া। ৬৯৬ বস্তা ইউৰিয়াসহ জব্দ ১৪চকীয়া ট্ৰাক। আটক দুই সৰবৰাহকাৰী। ড্ৰাগছ, গাঞ্জা অথবা অন্যান্য নিষিদ্ধ দ্ৰব্যৰ সমান্তৰালকৈ ৰাজ্যৰ মাজেৰে নিতৌ সৰবৰাহ হৈ আহিছে বহিৰাজ্যৰ নথি পত্ৰবিহীন ইউৰিয়া সাৰৰ বস্তা। পশ্চিমবংগৰ পৰা ধুবুৰী অভিমুখে আহি থকা অৱস্থাত এই ১৪চকীয়া ইউৰিয়া বস্তা কঢ়িওৱা ট্ৰাকখন শুকুৰবাৰে পুৱা জব্দ কৰে আগমনী আৰক্ষীয়ে। যি যোৱা ৰাতি আমাৰ ওপৰৰ এষ্টনৰ পৰা এটা খবৰ আহে যে ৱেষ্ট বেংগল ফালৰ পৰা গোপনে এখন ট্ৰাক নম্বৰ AS-59B-WB-59B-5428 তাত সাৰ মানে কিয় অবৈধভাৱে সাৰ অলপ ইউৰিয়া সাৰ লৈ অহা সম্ভৱ এটা আছিলে। সেইমতে আমি ৰাতি গোটেই ৰাতি ৰাতিপুৱালৈকে আমি আগমনী চাৰিআলিতে তালাচী কৰি থাকোঁ আৰু ঠিক 8:20-25 এই গাড়ীখন আমি আগমনী চেণ্টাৰতে পাওঁ আৰু গাড়ীখনৰ আনি আমি থানাৰ ওচৰত ৰাখি চেক কৰোঁ আৰু গাড়ীখন খোলাৰ পিছত দেখা গ'ল 5টা ৰেক আছিলে, তাতে মোটামুটি 12 আৰু 11 দুটা আৰু 3টা ৰেক আছিলে। টোটেল 696 bags ইউৰিয়া। এতিয়া বস্তুখিনি ক'ৰ পৰা আনিছে ড্ৰাইভাৰজনৰ ষ্টেটমেণ্টখিনি সন্দেহজনক আমি ইণ্টাৰগ্ৰেশ্যন কৰি আছোঁ আৰু ইয়াৰ গোটেইখিনি ডিটেইলছ পিছত আমি জানিব পাৰিম। এতিয়া ড্ৰাইভাৰ হেণ্ডিমেন পোৱা গৈছে, ড্ৰাইভাৰজন নাম হৈছে কি নাম আছিলে গোপাল সৰকাৰ। গতিকে বাকীখিনি আমি চাওঁ কি ওলায়, আমি অনুসন্ধান অব্যাহত ৰাখিছোঁ ক'ৰ পৰা ক'লৈ নিয়ে। এনে কোৱা মতে বনিহাটলৈ নিলে হয়, আচল ফেক্ট আমি ওলাম। ইউৰিয়া বস্তা কঢ়িওৱা ট্ৰাকখনৰ চালক হেণ্ডিমেনক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে। প্ৰাথমিক তদন্তত এইসমূহ ইউৰিয়া বৰ্ণিহাটলৈ সৰবৰাহ কৰাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। উল্লেখ্য যে ইউৰিয়াৰ বস্তাসমূহ প্ৰধানমন্ত্ৰী ভাৰতীয় জন উৰ্বৰক পৰিযোজনাৰ বুলি জানিব পৰা গৈছে। গৌৰীপুৰৰ পৰা আনিছুৰ আলীৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।